আজি কামেই কাম খোৱাৰ পৰা উঠি সোনকালে উঠিছোঁ আৰু ঝাৰুডালেহে হাতত লৈছোঁ চাফ চাফাই কৰিবৰ কাৰণে সাৰি ফুচি ধুনীয়াকৈ মচি দিলোঁ আৰু সকলোকে স্বাগতম কৰিছোঁ আজি মোৰ ব্লগটোলৈ দিনটো তেনেকৈ পাৰ হ'ল কামৰ মাজতে আৰু সন্ধিয়া ৰেডি হ'লোঁ ঘৰত ভাগৱতৰ কাৰণে ভকতসকলো আহি পালেহি প্ৰায় নজনমান মানুহ আহিলে নজনেই হয় আহিছিলে নগাঁৱৰ পৰা গোটেইকেইজন আৰু ইয়াত সন্ধিয়া ভাগৱত আৰম্ভ হৈছে কিতাপ পাঠ কৰা হৈ আছে সকলোৱে বহি ধুনীয়াকৈ পাঠ শুনি আছে আৰু চাৰিজন মানেই ইফালে ৰন্ধা বঢ়াত লাগিছে লাগিয়ে গৈছে দেইফালে চব বিজি হেৰি মানুহ নেচায় নেকি সহজ কামটো লৈছে দেই আৰু সেয়া স্পেচিয়েলি ইনভাইট কৰালৈহিও পালেহি প্ৰায় নটামান বাজিলে সিহঁতেহঁতে সেইফালে ভাত আমাৰ ৰেডি হৈ গ'ল আৰু নিৰামিষ হৈছে পনীৰ বনাইছিলে আৰু এয়া খাবৰো হৈ গ'ল সকলোৱে বহি এনেকৈ খুৱাইছে ৰাতিটো তেনেকেই পাৰ হ'ল এয়া ৰাতিপুৱাৰ দৃশ্য এয়া সকলোৱে বহি আকৌ জলপান খাইছে কোমল চাউল দৈ গাখীৰ মিঠাই কালি যিহেতু নিৰামিষ খাইছিলে সেইকাৰণে মাছ আনিলোঁ আজি দুপৰীয়া সাঁজ মাছেই হ'ব শাকৰ মাজত সোণ বিচাৰিছে দেই আমাক ৰাইচ কুপি দিয়ে দেখিছে সোণ বুটলিছে বিলাহী লোকেল বগৰী নাই নহয় টেঙা বগৰী নাই আৰু এইফালে দুপৰীয়া হাতৰ আৰম্ভ কৰি দিছে এখেতে বনাই আছে গোটেইকেইজনে দৌৰাতি থাকিলে আমাৰ ঘৰত আৰু এয়া পিছদিনা সন্ধিয়াৰ দৃশ্য সকলোৱে এনেকৈ মিলিজুলি ধেমালি কৰিলে আৰু বামুণজে সেই দুদিন দুৰাতি থাকিলে আৰু তিনি নম্বৰ দিনা ৰাতিপুৱা ৰাতিপুৱা মানে বাৰ্তন বজাত খাই বৈ সকলোকে এনেকৈ বিদায় দিলোঁ মিষ্টাৰ গৈছে থৈ আহিবৰ কাৰণে